মই খাই আছোঁ বেচনৰ বৰফি। তো আজি ভিডিঅ'টোত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম এই বেচনৰ বৰফিৰ ৰেচিপি। এইটো কিনি অনা নাই, নিজেই বনাইছোঁ আৰু কেনেকৈনো বনালোঁ আপোনালোকৰ লগত মই ৰেচিপিটো শ্বেয়াৰ কৰিম। তেনেহ'লে আহক মোৰ কিটচেনলৈ আৰু চাই থাকক ভিডিঅ'টো। বেচন 1.5 কাপ, চেনি 1 কাপ, নাৰিকল 1 কাপ, ঘি 1.5 কাপ আৰু লগতে লৈছোঁ ইলাচি পাউডাৰ হাফ টিস্পুন। कैसा लगा एकदम इजी है ना আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে তেওঁলোকৰ যদি ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।